এয়া কোনো মহাকাব্যর পাতনি নহয় অবতার কৃষ্ণ অথবা রাম, তেজর সিয়াহিরে লিখে যি মৃত্যুর দাস্তান, নাম তার পরশুরাম। এই পরশুরামর কথাৰে চিৰাচিৰি কৰা মানুহ চিলাই কৰিবলৈ স্বয়ং বিধাতায়ো কনফিউজ হৈ যায়। হৰক নৰক সকলো বিচাৰ, টকা লাগে, টকা টকা টকা, কেৱল টকা। টকা থাকিলে নৰকৰ পৰা হৰকলৈ সোণৰ জখলা সজাই ল'ব পাৰি। পুৰা আৰু নাৰীৰ যুঁজিটো দেৱতাৰ পৰা ওপৰলৈ, মহাকাব্যিক যুগৰ পৰা আধুনিক যুগলৈ, ইয়াৰ পি এতিয়ালৈকে ডাউন হোৱা নাই। বাঘৰ সন্মুখত থিয় হোৱা চিকাৰীয়ে ভালদৰে জানে কিদৰে তাৰ নখ দাঁত উভালি চাৰ্কাছত নচুৱাব লাগে। মই আপোনাক হৃদয় উজাৰি ভাল পাওঁ প্ৰেয়সী, মই পৰশুৰামৰ প্ৰেয়সী। তেজৰ উপত্যকাত প্ৰেমৰ গোলাপ নুফুলে। আপুনি মোৰ সপোন, মোৰ প্ৰেম। তোমাৰ প্ৰেমক মই প্ৰত্যাখ্যান কৰিলো। মই কেৱল আপোনাৰ প্ৰিয়সী। এয়া তোমাৰ ভণ্ডামী? নহয়, এয়া মোৰ প্ৰেমৰ পাগলামী। আত্মাৰ মৰণ নাই, মৃত্যু হয় কেৱল শৰীৰৰ। মই কেৱল নিয়তিৰ আজ্ঞাবাহী ভৃত্য। এই পৰশুৰামে কেতিয়াও সাপ মাৰি নেগুৰত বিহ নেৰে। প্ৰমাণ লাগিব, প্ৰমাণ। হাঁহ চোৰৰ মূৰত পাখি, কঁঠাল চোৰৰ এঠাই সাক্ষী, প্ৰমাণ অচিৰেই উলিয়াই লওঁ। আহক বাৰিষা কাটক পাত, ৰৈ যা ভিনিহি খাই যা ভাত। এই শুকুলা ৰং, যন্ত্ৰণা কাটৰ মেঘৰ বৰণ, অকাল পৈধব্যৰ যন্ত্ৰণাত ভাঙি যোৱা হৃদয়ত ৰামধেনু নাখাজে পৰশুৰাম। মই তোমাক হাতযোৰ কৰিছো, পৰশুৰামক তুমি অকলশৰীয়া নকৰিবা। পৰশুৰাম নহয়, মহন্দতৰ খেলা খতম মিষ্টাৰ পৰশুৰাম। এতিয়া তোৰ ঠিকনা অন্ধকাৰ কাৰাগাৰ। ঘৃণা আৰু যন্ত্ৰণাই সুখিত জনৰ জন্ম দিয়া অস্ত্ৰপাত তোৰ কোঠাৰতকৈ বহু বেছি শক্তিশালী পৰশুৰাম। যেতিয়া জীৱনে কয় যা যা, তেতিয়া কবৰে মাতে আহ আহ।